लाखों दर्शकों का भरोसेमंद न्यूज चैनल R9 भारत। कुर्बानी ईद शांतिपूर्ण ढंग से संपन्न करवाने के लिए असम के मुख्यमंत्री डॉक्टर हिमंत बिश्व शर्मा के प्रति आभार व्यक्त किया। मध्य हाइलाका नदी के भूतपूर्व विधायक हाजी आनोयार हुसैन लस्कर ने इस अवसर पर आज हाइलाका नदी में अपने निवास में आयोजित एक पत्रकार सम्मेलन में भूतपूर्व विधायक हाजी आनोयार हुसैन लस्कर ने कहा कि आजादी के बाद यह पहली असम के मुख्यमंत्री डॉक्टर हिमंत बिश्व शर्मा है जिनके प्रयास से इतनी अच्छी तरह शांतिपूर्ण ढंग से कुर्बानी ईद संपन्न हुई, इसलिए उन्होंने मुख्यमंत्री डॉक्टर हिमंत बिश्व शर्मा के प्रति आभार व्यक्त किया। पत्रकार के एक सवाल के जवाब में उन्होंने कहा उनके AIUDF पार्टी सुप्रीमो मौलाना बदरुद्दीन अजमल के पूर्वज हिंदू थे, मुसलमान थे, इसके विषय में मौलाना बदरुद्दीन अजमल ही स्पष्टीकरण देंगे, वह नहीं कुछ कह सकते। पत्रकार के और एक सवाल के जवाब में मध्य हाइलाका नदी के भूतपूर्व विधायक हाजी आनोयार हुसैन लस्कर ने कहा मौलाना बदरुद्दीन अजमल के खिलाफ अगर कोई मुकदमा दर्ज करते हैं तो यह कानूनी मुद्दा है, इस पर वह कोई टिप्पणी नहीं करेंगे। असम के हाइलाका नदी जिले से सिप्रियान डायस की रिपोर्ट R9 भारत। মই আপোনালোকৰ জৰিয়তে এইটো কব খোজো যে মাননীয় মুখ্যমন্ত্রী ডাঙৰে যিটো পদক্ষেপ লৈছে তেওঁক ধন্যবাদ দিব লাগে, বৰাকৰ মানুহে গোটেই অসমৰ ৰাইজে দিব লাগে যে স্বাধীনতাৰ পিছত প্ৰথম এজন মুখ্যমন্ত্রী মই হেমন্ত বিশ্ব শর্মা ডাঙৰীয়াৰ এই ক্ষেত্ৰত দেখিলোঁ তেওঁক প্ৰাধান্য দিব লাগে। এনেকুৱা আজিলৈকে কেতিয়া কোনো বক্ৰায়িত তেনেকুৱা ভাল পৰিৱেশত কেতিয়াও বক্ৰায়িত হ'ব মই দেখা নাই, ক'ৰবাত না ক'ৰবাত এটা জেং লাগিল, ইয়াতে গুৰু ধৰি লৈছে কিবা হৈছে, কিন্তু এই মুখ্যমন্ত্রী এই গভৰ্ণমেণ্টৰ পদক্ষেপৰ কাৰণে এইটো ইমান ধুনীয়াকে যোৱাকালি ভালে ভালে গ'ল। আমাৰ অসমত ক'তো কোনো বিচ্ছিন্ন কোনো এটা ঘটনা শুনিব পোৱা নাই আমি মিডিয়াৰ থ্ৰুত আপোনালোকৰ জৰিয়তে, সেইকাৰণে আপোনালোকৰ জৰিয়তে মই মাননীয় মুখ্যমন্ত্ৰীক দীৰ্ঘায়ু কামনা কৰি অসমৰ ৰাইজে সবে প্ৰাৰ্থনা কৰিব লাগে এনেকুৱা মুখ্যমন্ত্ৰী সদায় থাকিব লাগে আমাৰ আহিলে অসমৰ। সেইটো মোৰ আপোনালোকক ক'লোঁ এই যিটো তেওঁ যিটো কাম কৰি দেখুৱালে আমাৰ তেওঁৰ যিটো দক্ষতাৰে যিটো কাম কৰি গৈছে এইটো আগৰ কোনো মুখ্যমন্ত্ৰী এনেকুৱা কৰিব পৰা নাই, এইজন প্ৰথম মুখ্যমন্ত্ৰী স্বাধীনতাৰ পিছত বহুত বাৰ এই কুৰবানীত লৈ বহুত বিতৰ্ক সৃষ্টি হৈছে, কিন্তু এইবাৰ এই সব বিতৰ্ক মুখ্যমন্ত্ৰী অকলে তেওঁৰ দক্ষতাৰে তেওঁ সম্পূৰ্ণ কৰি দেখুৱাই দিলে, তেওঁ দক্ষতাটো দেখুৱাই দিছে যিটো ইমান ধুনীয়াকৈ কৰি দেখুৱালে যিটো গভৰ্ণমেণ্টে যিটো আমাৰ মুছলমান মানুহক যিটো সহযোগিতা কৰি দেখুৱালে এইটো কোনো মুখ্যমন্ত্ৰী আজিলৈকে দেখুৱাব পৰা নাই। হয়, আন এটা কথা যে আপোনাৰ এই দলৰে যি সুপ্ৰিমো প্ৰধান বহুত যিগৰাকী কৈছে যে পূৰ্বপুৰুষ আগতে হিন্দু আছিলে, সেইটো তেওঁৰ ব্যক্তিগত কথা, এইটো মই ক'ব নোখোজো, তেওঁ কি আছিলে নাছিলে তেওঁ জানে, এইটো আমি ক'ব নোৱাৰিম, তেওঁৰ ব্যক্তিগত পাৰ্চনেল কথাটো তেওঁ নিজে এইটো ক্লিয়াৰিফাই কৰিব, তেওঁ ক'ব আপোনাৰ। আৰু দেখা গৈছে আপোনাৰ দলৰ প্ৰধান সভাপতিৰ বিৰুদ্ধে এটা গোচৰ ৰুজু হৈছে কৰিমগঞ্জত, কৰিমগঞ্জ বিধায়ক উত্তৰকমি বিধায়ক কমলা কৈ দিয়ে কমলা, কোনোবা যদি আইনী প্ৰক্ৰিয়া লয় কোনোবাই ৰেখাইছে কোনোবাই ক'ব পাৰে, এইটো আইনী প্ৰক্ৰিয়া লৈছে এইটো তেওঁৰ ব্যক্তিগত কথা, মই এইবিলাক ক'ব নোৱাৰোঁ। মই সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰীক ধন্যবাদ দিওঁ শান্তিপূৰ্ণভাৱে আমাৰ এই বকৰীটো কৰিব পালন কৰিব পাৰিছে আমাৰ বৰাকৰি গোটেই অসমৰ ৰাইজে, সেইটোৱে তেওঁক ধন্যবাদ দি আছোঁ বাৰু, সেইটো কাৰণে থেংক ইউ, আপোনালোকে আহি সোধাৰ কাৰণে থেংক ইউ, নমস্কাৰ।